বলে চটকে একটা কাম কর, ধোকা করতে ঘুমাই দেবো, ধোকা এটা ঘর উৎস আমার ঘরে বহুত দরা কল পালে হলাও কোনো কথা বাকি লুটে আছি আজ এবার কে সাগে সাগে গিলি লাগে দিন সে নেতা বাকি লাও যাও যাও ধোকা হাতা কলে কে যাওঙ্গে মনি ধোকা লেনে যাও আই কি আও বহুত দূর কোনো মতে বাচিছো দে আজি কৈ দিছো আকৌ সেই গম নাপাওঁ নহয় ৰম্ভা ভতনী সঁচাকৈ ওলাইছে বুলি আজি লগ পাই পিনি গম পালো আৰু জীৱনত মানে ঘৰ ভিতৰ পৰা কি বুলি কয় বাহিৰলৈ গধূলি নোলাওঁ আজি সোমাই লওঁগে আৰু সেইজনী বেজেন নধৰালৈকে মই নোলাওঁ মুঠতে যাওঁ এতিয়া বৈ পটাপাত দৌৰি পিনি যাওঁগে তোক মই হে কিমানবাৰ ক'লো এইখন জয়ালাভী ৰম্ভা ভুতুনি আকৌ ওলাই আছে বুলি তই হে বিশ্বাস নকৰ আজি দেখিলি নহয় যাওঁগে যাওঁগে বৈ সোনকালে যাওঁগে তই যে সেইবিলাক কান্দি কান্দি ওলাইছ হে তয়ো লগ পালিনি হয়নে ৰম্ভা ভুতুনিক যাওঁগে বৈ তেতিয়াহলে আমাক পোৱা পিছতে মানে এইপিনে দি আহিলে এতিয়া ঘৰলে যোৱা হে কথা আৰু এতিয়া কি হব আৰু ভগৱানহে জানে দিয়ে সঁচাকে মানে ৰম্ভা ভুতুনিক ধৰিব পৰা বেজো নাই সেই বেজটো মৰি থাকিলে নহয় যাওঁগে সেয়া কি হব হব আৰু কাইলৈ দিনত আলোচনা কৰিব লাগিব ওচৰৰ সেই জয়ালাভীখনৰ ওচৰতে দুইজনী আছিলে পঁচিছ বছৰ আগত সেই তেতিয়া ওচৰত থকা
হ'ব মানে আৰু গম পাইছে নহয় কেনে পাতে যদিহে মণিটো আকাৰ বা পাই যায় হে পূৰ্ণিমা কে দুইটা মণি লগ লগাই পিনি নিজা সাম্ৰাজ্যখন আকৌ বনাব পাৰিব সেই কাৰণে আহি আছে কহে জানি অ সেইটো কথা নে এতে দেখালে দিগদাৰ আছে দেই তাৰমানে সেই মানুহটো কোন নাজানে নে কিন্তু কোনে চকুৱাইলে নাই নাই কোনে চকুৱাইলে গম নাপায় তাকে আমাৰ গাঁৱৰ মানুহ বুলিয়ে ভাবি পিনি ইয়াতে পাম বুলিকে তেনেকে আহি থাকে সেইটোৱে আৰু মেইন কথাটো বন্ধুকাল ভাল নে আজি খান্দা দিমানটা সময় চোৱা দেই কি বুলি কয় হেৰি এইটোৱে মানে ৰম্ভা ভূতনী মেইন কাহিনীটো আছিলে বাকী পিছলে আৰু বহুত কিবা কিবি হবলে বাকী আছে এই ৰম্ভা ভূতনী কি কি তাণ্ডৱ কৰে কি কি হবলে বাকী আছে বাকী সকলো পিছৰ খণ্ডতে চাবলে পাবা বাকী আমাৰ ভূতৰ ছিজনটো কেনেকুৱা পাইছে জানো পাই নতুনকে আৰম্ভ কৰিছো মানে নতুন ছিজন এটা বাকী আৰু হেৰি কি বুলি কয় এইটো আমাৰ সেই তৃতীয় খণ্ড আছিলে চাই যদি ভাল পালে লাইক এটা কৰি দিব কমেণ্ট এটা কৰি দিব নতুনকে সকলে ছাবস্ক্রাইব এটা কৰি দিবচোন দেই বাকী আহিবলগীয়া খণ্ডবোৰ কাৰণে মানে ছাবস্ক্রাইব এটা কৰি থ'ব আমাৰ মানে ৰম্ভা ভূতনে ঢেৰ কিবা কিবি তাণ্ডৱ কৰিবলৈ আছেই মণিটো পাবৰ কাৰণে কি কি কৰে তাকে চাবলৈ আৰু নাপাহৰিব আৰু যাওঁ তেন্তে নতুন খণ্ডত লগ পাম যাব নোৱাৰো দেই কি বুলি আপোনালোকৰ ঘৰত থাকি দিম এই কাইলৈ ৰাতিপুৱা যাম যাওঁ